আসলতে পল্লবী গগৈ হৈছিলে কি? সঁচাকৈ তেওঁ মই জীয়াই নাথাকিম চাগে, বেয়া দিন চলিছে বুলি কথাষাৰৰ ফলাফল তেওঁ দি গ'ল। আৰু তেওঁ ভাবিছিল জানো যে দেখু নদীত জাপ দি তেওঁ এনেকৈ মৃত্যুক আঁকোৱালি ল'ব। মৃত্যুৰ কেইদিনমানৰ পূৰ্বে যি হস্পিটেলৰ বিচনাত তেওঁ পৰি আছিল তেতিয়া তেওঁ কৈছিল যে মই জীয়াই নাথাকিম চাগে, মোৰ দিন বেয়া চলিছে। আৰু তেওঁ হস্পিটেলত যিহেতু আছিলে তেওঁ পেটৰ বিষ হৈছিলে আৰু প্ৰেচাৰ লো আছিলে কাৰণে হস্পিটেলৰ বিচনাত আছিলে। আৰু ইমান ধুনীয়াকৈ এখন চলি থকা সংসাৰ মায়ামোহ এৰি থৈ এটি কণপানীক বুকুত বান্ধি লৈ দেখৌ নদীত জাপ দিব পৰা সেই মহিলাগৰাকীয়ে হৈ গ'ল পল্লৱী গগৈ। যিহেতু তেওঁলোক ভিডিঅ' চাওঁ আৰু ভিডিঅ' চাই বহুতেই ভাল লাগে, কাৰণ এটি কণমানী সন্তানক যেতিয়া কাষত লৈ এগৰাকী মাতৃয়ে এটা ভিডিঅ' কৰে আৰু বহুতেই চাই আমি আনন্দিত হৈ পৰোঁ। আৰু সঁচাকৈ নিষ্ঠুৰ নিয়তিয়ে তেওঁ সকলো কাঢ়ি লৈ গুচি গ'ল আৰু তেওঁ হাঁহি মুখেৰে বিদায় ল'লে এইখন পৃথিৱীৰ পৰা। দিখৌত জাপ দিয়া সেই পল্লৱী গগৈ নিচিনা যাতে আৰু কোনেও দুনাই তেনেকুৱা কৰিব লগা নহয় ভৱিষ্যতলৈ, সকলো নিজে নিজেই সাৱধান হ'ব লাগিব। কাৰণ কিবা দুখ পালেও, কিবা কেতিয়াবা প্ৰব্লেম হ'লেও কাৰোবাৰ আগত সেই দুখৰ কথাবোৰ ক'ব লাগিব, তেতিয়া হয়তো বহুত কথা ছল্ভ হৈ যাব পাৰে। কিন্তু সঁচাকৈ পল্লৱী গগৈয়ে যে এনেকুৱা এটা কাম কৰিব বুলি ভবা নাছিলোঁ, কাৰণ তেওঁ হাঁহি মাতি যিবোৰ ভিডিঅ' বনাই আছিল আমি চাই আপ্লুত হৈছিলোঁ। কাৰণ তেওঁ কণমানী সন্তানক লগত লৈ দৈনিক জীৱনত যিবোৰ ঘটি থাকে তেওঁ জীৱনৰ লগত ঘটি থকা সম্পূৰ্ণ ভিডিঅ' আপলোড কৰিছিলে আৰু তেওঁক চিনি পোৱা হৈছিল যে ভিডিঅ' ক্ৰিয়েটৰ হিচাপে। আৰু দিখৌত জাপ দিয়াটো কথাটোৱে বহুত দুখ দিলে আমাৰ ইউটিউবাৰখিনিৰ মনত, কাৰণ এনেকুৱা এটা কাম কৰিব বুলি ভবা নাছিলোঁ পল্লৱী গগৈয়ে।